আৰু এই মুহূৰ্তত এটা ৰাজনৈতিক খবৰ। বিজেপিৰ বহু বিধায়কৰ টিকেট কৰ্তন কৰা হ'ব আৰু ইয়াৰ ইংগিত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিছে। এই মুহূৰ্তৰ বিগ ৰাজনৈতিক ব্ৰেকিং এটা আপোনালোকক জনাই আছো যে সমাগত বিধানসভা নিৰ্বাচনত বিজেপিৰ বহু বিধায়কৰ টিকেট কৰ্তন কৰাৰ ইংগিত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিছে। আৰু তেওঁ মন্তব্য কৰি কৈছে যে সমাগত বিধানসভা নিৰ্বাচনত বিজেপিৰ বহু বিধায়কৰ টিকেট কৰ্তন হ'ব পাৰে ইংগিত ডক্টৰ শৰ্মাৰ ফালৰ পৰা দিয়া হৈছে। আৰু তেওঁ মন্তব্য কৰি কৈছে যে টিকেট দিয়া যি প্ৰক্ৰিয়া আছে এটা বিভিন্ন স্তৰৰ মাজেৰে যায় বিজেপিত, আৰু সেই গতিকে সকলো পৰ্যালোচনা কৰাৰ অন্ততহে এজন বিধায়কক বা কাক টিকেট দিয়া হ'ব সেইটো নিৰ্ণয় কৰা হয়। অগপৰ দখলত থকা সমষ্টিকেইটাৰ ওপৰতো পৰ্যালোচনা কৰা হ'ব। কিন্তু এই মুহূৰ্তত এটা বিগ ৰাজনৈতিক ব্ৰেকিং নিউজ দিব ওলাইছে যে শাসকীয় বিজেপিৰ বহু বিধায়কৰ টিকেট কৰ্তন কৰাৰ ইংগিত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে বহু বিধায়কৰ টিকেট কৰ্তন কৰা হ'ব। টিকেট কৰ্তনৰ প্ৰক্ৰিয়া বিজেপিত আন আন দলতকৈ বেলেগ হয় আৰু সেই গতিকে সকলো পৰ্যালোচনাৰ অন্ততহে কাক টিকেট প্ৰদান কৰা হ'ব সেইটো নিৰ্ণয় কৰা হয়। কিন্তু টিকেট যে কিছুসকলৰ কৰ্তন কৰা হ'ব তাত কোনো সন্দেহ নাই, এই কথা স্পষ্টভাৱে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইংগিত দিছে। তাৰ লগতে কৈছে যে 100খন আসনৰ তেওঁ লক্ষ্য ৰাখিছে, 100খন আসন তেওঁ লাভ কৰিব। অন্যান্য দলত তেওঁৰ বহু মিত্ৰ আছে, বহু বন্ধু অন্যান্য দলত আছে, 100খন আসন তেওঁ লাভ কৰিব। যিদিনাখন ৰাজ্যপালৰ ওচৰলৈ যাব সেইদিনাখন 100ৰ ফিগাৰটো কৰি লৈ যাব। এই মুহূৰ্তৰ এই বিগ ৰাজনৈতিক ব্ৰেকিংটো টাইমেটৰ দৰ্শকসকলক দি আছো যে বহু বিজেপিৰ বৰ্তমানৰ বিধায়কৰ টিকেট কৰ্তন কৰা হ'ব আৰু ইয়াৰ ইংগিত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিছে। 60 বৰ্তমান বিজেপিৰ বিধায়ক আছে, সেই 60 বিধায়কৰ ভিতৰত বহু সংখ্যক বিধায়কে সম্ভৱত সমাগত বিধানসভা নিৰ্বাচনত বিজেপিৰ টিকেট নাপাব পাৰে, তেওঁলোকৰ টিকেট কৰ্তন হ'ব পাৰে, ইয়াৰ ইংগিত ডক্টৰ শৰ্মাই আজি কিছু সময়ৰ পূৰ্বে ইয়াৰ ইংগিত দিছে। কি ক'লে এই প্ৰসংগত মন্তব্য আহিছে আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ, আগবঢ়াইছোঁ আপোনালোকলৈ। বিজেপিত প্ৰাৰ্থী চেঞ্জ হ'ব, কাৰণ বিজেপিৰ পাৰ্টিটো এনেকুৱা যে ইয়াতে কোনো মানুহৰ মুখ নাচায়। 3-4টা ছিষ্টেম দি ইয়াত এছেছমেণ্ট হয়। মই যিটো লোকসভা আৰু বিধানসভাত দেখিলোঁ, তেওঁলোকৰ ওচৰত এখন কিতাপ থাকে, তাত মোটামুটি চব লিখাই থাকে। আমাক কোনটো ছিলেক্ট কৰিব দিয়ে, যিবিলাক বিজেপিৰ ছিট, যে তহঁতি চাই লওক, ইয়ে বিজেপি জিতনে ৱালা হে, তোমালোক ঠিক কৰো। কণ্টেষ্ট ছিটবিলাকত তেওঁলোকে ছিলেক্ট কৰিব নিদিয়ে, তেওঁলোকে আগতেই ঠিক কৰি থৈ দিয়ে। কংগ্ৰেছত আছে চবেই, মইতো 2খন দেখিলোঁ, কংগ্ৰেছত চবেই নাম প্ৰপ'জ কৰিব পাৰে। বিজেপিত হ'ল যে যিবিলাক কণ্টেষ্টিং ছিট তাৰ কাৰো ভেলু নাই। মই পৰহি এক্সিকিউটিভত, এই লাষ্ট এক্সিকিউটিভত বিজেপিত কৈ আছিলোঁ যে টিকেট আমি দিব নোৱাৰোঁ, আমাৰ মুখৰ ফালে নাচাব। সেইবিলাক জেগাতহে আমি টিকটটো দিয়াত ষ্টেটক সোধে য'ত 100% বিজেপি জিকিব, যে যাকে নিদিয়ক জিকক, তেতিয়া সোধে যে কাক তহঁতি পুৰস্কৃত কৰিব খোজ আউট অফ দিছ 3। কিন্তু কণ্টেষ্টিং ছিটবিলাকত তেওঁলোকে নিজৰ সিদ্ধান্ত লয়, আৰু এইটো ছাৰ্ভে লয়। এক্স মিলিটেৰীৰ মানুহ, যিবিলাক আমাৰ এক্স মিলিটেৰীৰ বিজেপিৰ সদস্য আছে না, আমাৰ কোষ আছে, তেওঁলোক ইলেকশ্যনৰ 6 মাহ আগৰ পৰা প্ৰত্যেকটো সমষ্টিত বহি লয়, কল চেণ্টাৰ আৰম্ভ কৰে, মানুহক সোধে, প্ৰফেচনেল এছেছমেণ্ট হয়, বহুতবিলাক ধৰণে বিজেপিৰ টিকেট হয়। সেইকাৰণে বিজেপিৰ টিকেট মই এইবাৰ MLA অহাবাৰো পাম সেইটো গেৰেণ্টি কোনেও দিব নোৱাৰে। ইয়াত একমাত্ৰ কাম হ'ল যে এইকেইদিন যি ছাৰ্ভেবিলাক আৰম্ভ হ'ব নৱেম্বৰৰ পৰা, খুব ভাল কৰি যদি অৰুণোদয় কৰে, ৰাস্তা ঘাট বনায়, এইকেইদিন স্কীমবিলাক যদি ভাল কৰি কৰে, বেয়া MLAৰ পজিশ্যনো ভাল হৈ যাব, আৰু সেইটোৱে একমাত্ৰ টিকট পোৱাৰ উপায়। আৰু চেঞ্জটো অৱধাৰিতভাৱে হ'ব, সেইখিনিও এছেছ কৰিব পাৰ্টীয়ে। তাৰপিছত AGP-ৰ লগত কথা পাতিব যে আমিতো অতুল বৰা, আপোনাৰ সমষ্টিটো চালোঁ, আপোনাৰটোতো এইটোতো ঠিক নহয়, আপুনি বেলেগ এটা সমষ্টি ল'ব নেকি, বা আপুনি এইটো দিব ল'ব নেকি। গতিকে 63টা পোৱাটো আমি প্ৰথম চিকিউৰ কৰি ল'ম যে 65টা ছিট আমাৰ হাতত আহিলে, বাকীখিনিৰ কাৰণে ইমান কথা নাই। কিন্তু 65 চিয়'ৰ ছিট থকাৰ পিছত বাকী AGP BJP দলৰ কথা,
কোনোবা ত্যাগ কষ্ট এইবিলাক এছেসমেন্ট হৈ থাকিব, কিন্তু প্ৰথমটোতো মেজৰিটিটোতো হাতত লৈ ল'ব লাগিব ন। মই লোকসভাৰ ইলেকশ্যন চাই আৰু স্কিমখিনি যদি ভাল কৰি অফলোড কৰিব পাৰোঁ, মইতো হাণ্ড্ৰেডৰ ওচৰে পাজৰে আছোঁ। সেইকাৰণে মই মিছন শব্দটো এতিয়া কোৱা নাই, কিন্তু মই এশটোৱে চিন্তা কৰি লাগি আছোঁ, মানে লগা নাই, লাগিম আৰু ছেপ্টেম্বৰৰ পৰা, 15 তাৰিখৰ পৰা। মোৰ কাৰণে 100, বিজেপিৰ কিমান এইটো ৰঞ্জিত দাসে ক'ব, মোৰ নিজৰটো মই 100 টিকাই ৰাখিছোঁ। এটা পাৰ্টিৰো থাকে, এটা মোৰ ব্যক্তিগত থাকে, গতিকে মোৰ ব্যক্তিগতটো সিমানমান, আৰু মোৰ 100টোত মোৰ বহুত বন্ধু বান্ধৱকো মই হিচাপ কৰি থৈ দিওঁ। চব পাৰ্টিতে মোৰ মানুহ আছেতো, গতিকে মোৰ বন্ধু আছে, বান্ধৱ আছে, গতিকে 100টো মই টিকাই দিম আৰু। ৰাজ্যপালৰ ওচৰত যোৱা দিনাখন আপোনালোকক মই 100টো কৰি দিম আৰু, কোনে ক'ত কাক জিকাই বাদ দিয়ক, আৰু মই ৰাজ্যপালৰ ওচৰত যোৱাৰ দিনাখন আপোনালোকক 100টো কৰি দিম আৰু। যিহেতু আপোনালোকে মোক সুধিব নহয় 100 নহ'ল বোলে, যদি যিকেইটা মুঠতে 100 হ'ব আৰু, গভৰ্ণৰ তাত যোৱাৰ দিনাখন 100 হৈ যাব, টেনশ্যন ল'ব নালাগে। বিজেপিত প্ৰাৰ্থী চেঞ্জ হ'ব, কাৰণ বিজেপিৰ পাৰ্টিটো এনেকুৱা যে ইয়াতে কোনো মানুহৰ মুখ নাচায়, 3-4টা ছিষ্টেম দি ইয়াত এছেছমেণ্ট হয়। মই যিটো লোকসভা আৰু বিধানসভাত দেখিলোঁ, তেওঁলোকৰ ওচৰত এখন কিতাপ থাকে, তাত মোটামুটি চব লিখাই থাকে। আমাক কোনটো ছিলেক্ট কৰিব দিয়ে, যিবিলাক বিজেপিৰ ছিট, যে তহঁতি চাই লওক, ইয়ে বিজেপি জিতনে ৱালাহে তোমালোক ঠিক কৰো। কণ্টেষ্ট ছিটবিলাকত তেওঁলোকে ছিলেক্ট কৰিব নিদিয়ে, তেওঁলোকে আগতে ঠিক কৰি থৈ দিয়ে। কংগ্ৰেছত আছে চবেই, মইতো দুইখন দেখিলোঁ, কংগ্ৰেছত চবেই নাম প্ৰপ'জ কৰিব পাৰে। বিজেপিত হ'ল যে যিবিলাক কণ্টেষ্টিং ছিট তাৰ কাৰো ভেলু নাই। মই পৰহি এক্সিকিউটিভত, এই লাষ্ট এক্সিকিউটিভত বিজেপিত কৈ আছিলোঁ যে টিকেট টিকেট আমি দিব নোৱাৰোঁ, আমাৰ মুখৰ ফালে নাচাব। সেইবিলাক জেগাতহে আমি টিকটটো দিয়াত ষ্টেটক সোধে, য'ত 100% বিজেপি জিকিব, যে যাকে নিদিয়ক জিকক, তেতিয়া সোধে যে কাক তহঁতি পুৰস্কৃত কৰিব খোজ আউট অফ দিছ থ্ৰী। কিন্তু কণ্টেষ্টিং ছিটবিলাকত তেওঁলোকে নিজৰ সিদ্ধান্ত লয়, আৰু এইটো ছাৰ্ভে লয় এক্স মিলিটেৰীৰ মানুহ, যিবিলাক আমাৰ এক্স মিলিটেৰীৰ বিজেপিৰ সদস্য আছে ন, আমাৰ কোষ আছে, তেওঁলোক ইলেকশ্যনৰ ছমাহ আগৰ পৰা প্ৰত্যেকটো সমষ্টিত বহি লয়, কল চেণ্টাৰ আৰম্ভ কৰে, মানুহক সোধে, প্ৰফেচনেল এছেছমেণ্ট হয়, বহুতবিলাক ধৰণে বিজেপিৰ টিকেট হয়। সেইকাৰণে বিজেপিৰ টিকেট মই এইবাৰ এম এল এ অহাবাৰো পাম, সেইটো গেৰেণ্টি কোনেও দিব নোৱাৰে। ইয়াত একমাত্ৰ কাম হ'ল যে এইকেইদিন যি ছাৰ্ভেবিলাক আৰম্ভ হ'ব নৱেম্বৰৰ পৰা, খুব ভাল কৰি যদি অৰুণোদয় কৰে, ৰাস্তা ঘাট বনায়, এইকেইদিন স্কীমবিলাক যদি ভাল কৰি কৰে, বেয়া এম এল এৰ পজিশ্যনো ভাল হৈ যাব, আৰু সেইটোৱে একমাত্ৰ টিকট পোৱাৰ উপায়, আৰু চেঞ্জটো অৱধাৰিতভাৱে হ'ব। সেইখিনিও এছেছ কৰিব পাৰ্টীয়ে, তাৰপিছত এ জি পিৰ লগত কথা পাতিব যে আমিতো অতুল বৰা, আপোনাৰ সমষ্টিটো চালোঁ, আপোনাৰটোতো এইটোতো ঠিক নহয়, আপুনি বেলেগ এটা সমষ্টি ল'ব নেকি, বা আপুনি এইটো দিব ল'ব নেকি। গতিকে 63টা পোৱাটো আমি প্ৰথম ছিকিউৰ কৰি ল'ম, যে 65টা ছিট আমাৰ হাতত আহিলে, বাকীখিনিৰ কাৰণে ইমান কথা নাই, কিন্তু 65 চিয়'ৰ ছিট থকাৰ পিছত বাকী এ জি পি বিজেপি দলৰ কথা, কোনোবাৰ ত্যাগ কষ্ট এইবিলাক এছেছমেণ্ট হৈ থাকিব, কিন্তু প্ৰথমটোতো মেজৰিটিটোতো হাতত লৈ ল'ব লাগিব ন। মই লোকসভাৰ ইলেকশ্যন চাই আৰু স্কীমখিনি যদি ভাল কৰি অফলোড কৰিব পাৰোঁ, মইতো 100ৰ ওচৰে পাজৰে আছোঁ। সেইকাৰণে মই মিছন শব্দটো এতিয়া কোৱা নাই, কিন্তু মই 100টোৱে চিন্তা কৰি লাগি আছোঁ, মানে লগা নাই, লাগিম আৰু ছেপ্টেম্বৰৰ পৰা, 15 তাৰিখৰ পৰা। মোৰ কাৰণে 100, বিজেপিৰ কিমান এইটো ৰঞ্জিত দাসে ক'ব, মোৰ নিজৰটো মই 100 টিকাই ৰাখিছোঁ। এটা পাৰ্টিৰো থাকে, এটা মোৰ ব্যক্তিগত থাকে, গতিকে মোৰ ব্যক্তিগতটো সিমানমান, আৰু মোৰ 100টোত মোৰ বহুত বন্ধু বান্ধৱকো মই হিচাপ কৰি থৈ দিওঁ। চব পাৰ্টিতে মোৰ মানুহ আছেতো, গতিকে মোৰ বন্ধু আছে, বান্ধৱ আছে, গতিকে 100টো মই টিকাই দিম আৰু। ৰাজ্যপালৰ ওচৰত যোৱা দিনাখন আপোনালোকক মই 100টো কৰি দিম আৰু, কোনে ক'ত কাক জিকাই বাদ দিয়ক, আৰু মই ৰাজ্যপালৰ ওচৰত যোৱাৰ দিনাখন আপোনালোকক 100টো কৰি দিম আৰু। যিহেতু আপোনালোকে মোক সুধিব নহয় 100 নহ'ল বোলে, যদি যিকেইটা মুঠতে 100 হ'ব আৰু, গভৰ্ণৰ তাত যোৱাৰ দিনাখন 100 হৈ যাব, টেনশ্যন ল'ব নালাগে।